হাই, গুড মৰ্ণিং। পুনৰ আজি ভিডিঅ'টোত আপোনালোকক স্বাগতম জনাইছোঁ। আজি মানে আকৌ একদম পুৱাই পুৱাই হস্পিটেল GMC যাব লাগিব, মানে ব'লক আপোনালোকো লৈ যাম। ৰাতিপুৱাতে সদায় যোৱা অট'খনক ড্ৰাইভাৰটোক মাতিলোঁ আৰু অট'খনকে মাতিলোঁ। এয়া আমি তিনিওজনে আকৌ ৰাওনা হ'লোঁ আৰু GMC-ক দেখুৱাওঁগৈ বুলি। সেয়া হাজবেণ্ড, মই, সি আমাৰ এটা, এই তিনিজনে গৈ আছোঁ। এজন আমাৰ গাড়ী চালকজন। এয়া আমি GMC-ত দেখাই আমি আকৌ মানে AMC-ত গ'লোঁ। GMC-ৰ পৰা AMC গ'লোঁ। এই মানে কালি ব্লাড টেষ্ট অকণমান কৰিব দিছিলে ন, হ'লেও কৰি থৈ দিছোঁ আৰু, এটা কৰিব আছিলে, মাতিছিলে, সেইটো কাৰণে কৰি পাছত আকৌ লাগিলে মানে বিচাৰিব বুলি, সেইটো কাৰণে অহাচলতে কৰি থৈ গ'লোঁ আৰু। সেইকাৰণে মাহঁতি ব্লাড বেংকৰ ওপৰত গৈছে মানে। এয়া মই ইয়াতে ৰখি আছোঁ। অলৰেডি টেষ্ট কৰি শেষ হ'ল। আমি এতিয়া মানে গেটলৈ বুলি আহিলোঁ, AMC-ৰ গেটৰ সন্মুখলৈ ঘৰলৈ বুলি আহিলোঁ আৰু। এয়া AMC গেটৰ একেবাৰে তলতে আছোঁ। এজনী মা বেছে, এজনী দুখে লাগে, কিমাননো ঘূৰি থাকিব ন, ঘূৰি ঘূৰি ভাগৰে লাগিছে বেমাৰী এইফালে। এয়া আমি অট'খনক ফোন কৰি মাতিলোঁ, মানে অট'খন আহি আছে বুলি কৈছে, সেইটো কাৰণে অকণমান ৰখিলোঁ। অলৰেডি আহিলোঁ আৰু, আহি কেনে মানে চব্জি অকণমান লৈছোঁ, আহি আকৌ ভাত শাক বনাই কিনে খাব লাগিব যে, সেইটো কাৰণে ঘৰত আহি পাই আমি পুৰা ঘৰত আহি পাই গা পা ধুই আজৰি হৈ এতিয়া মই ভাত পানী বনোৱাত ব্যস্ত হৈ গ'লোঁ। এয়া মই ভাজি বনাইছোঁ, তিতাকেৰেলা আৰু আলু ভাজি বনাইছোঁ, লগতে এইফালে কুকাৰত ভাতটো বনাই থৈছোঁ ধুনীয়াছে। আৰু আলু বিলাহী জোল এখন বনাম, আলু বিলাহী অমিতা জোল এখন বনাম ধুনীয়াকৈ, গৰম গৰমকৈ চবে খাম আৰু। গৰমত মানে একদম পুৰা ঘাম ওলাই গৈছে দেখিছে। আজি মানে মায়ে আকৌ মানে GMC-লৈ লৈ গ'লোঁ, মানে আজি প্ৰাইভেটত অকণমান প্ৰফেচাৰ সৰ্বেশ্বৰ ভূঞা ছাৰক দেখুৱালোঁ আজি মাক। মানে তেখেতে ক'লে মানে কি BIOPSY নে কি BIOPSY, মই ফুটাবই নাই জানা, BIOPSY মানে কৰিব পাইছিলে ন, কেঞ্চাৰ হস্পিটেলৰ পৰা আৰু মেডিকেল কলেজৰ পৰা BIOPSY কৰাব কৈছিলে ন, সেইটো মানে আজি ছাৰৰ ওচৰত লগ কৰিলোঁ। লগ কৰাৰ পাছত ছাৰে ক'লে এইবোৰ কৰাব নালাগে বুলি, মানে পেচেণ্টটো আকৌ AMC-লৈ মাতিছে মানে ছাৰে, AMC-তে বৃহস্পতিবাৰে চাম বুলি কৈছে, মানে আকৌ BIOPSY একো কৰাব নালাগে বুলি কৈছে মানে। সেইকাৰণে এইটো এটা ইনফৰ্মেশ্যন দিবলৈ বিচাৰিছোঁ যে আগতীয়াকৈ যিকোনো বেমাৰ হ'লেও মানে প্ৰফেচাৰক লগ কৰি কেনেহে আগতীয়াকৈ যাব লাগে, সেইটোকে ক'লোঁ আৰু। আমিও প্ৰথমতে প্ৰফেচাৰকে লগ কৰিব লাগিছিলে, লগ নকৰাৰ কাৰণে চাগে আজি আমি বহুতখিনি ঠেকেচানা খাবলগীয়া হৈছে, মানে বহুতখিনি ৰিপৰ্ট কৰাই আছে মানে একো মানে খাটাংকৈ কৰি দিয়া নাই, এইটোৱে হ'ব বুলি, সেইটো কাৰণে বহুতখিনি প্ৰব্লেম পালোঁ। নেক্সট টাইমত আমি মানে আৰু এনেকৈ প্ৰথমত প্ৰফেচাৰ ওচৰলৈ যাব লাগিব আৰু, সেইটোকে ক'লোঁ। সকলোকে কৈছোঁ যিকোনো বেমাৰ হ'লে প্ৰথমত প্ৰফেচাৰকে লগ কৰিব লাগে, তাৰপিছতে এছিষ্টেণ্টবিলাকত যাব লাগে, মানে প্ৰফেচাৰ থ্ৰুৱেদিয়ে যাব লাগে আৰু। একো নাই, মই ইমান ভয় খাইছিলোঁ নহয়, কি কৰিব লাগে কি, ইমানেই ঘূৰাই আছিলে নহয় AMC, বাপৰে, এই মেডিকেল কলেজৰ পৰা এই কেঞ্চাৰ হস্পিটেলৰ পৰা আকৌ মেডিকেল কলেজ, মানে একদম মানে মাথাটো গৰম কৰি দিছিলে, কি কৰিবি। আজিহে অকণমান ভাল লাগিছে প্ৰফেচাৰক লগ কৰি কিনে, এই BIOPSY একো কৰিব নালাগে, ইমান ধুনীয়াকৈ কৰি পঠাই দিলে ন, ভাল লাগিলে আৰু মনতে। আৰু মানে পেচেণ্টজনকো সকলো বস্তু খাব পাৰি বুলি কৈ দিলে আৰু ভাল লাগিলে, ধন্যবাদ থাকিলে দেই সৰ্বেশ্বৰ ভূঞা সৰ্বেশ্বৰ ছাৰক, ডক্টৰ সৰ্বেশ্বৰ ছাৰক নমস্কাৰ থাকিলে, কিবা ভাল লাগিলে বহুত আজি লগ কৰি কিনে। আৰু আজিৰ যুগতনো কোন প্ৰফেচাৰে
ইমান কম মূল্যত মানে হেৰি ট্ৰিটমেণ্ট ইমান কম মূল্যত চাই দিয়ে মানে। কচোন আজিৰ দিনত কোন কোন প্ৰফেচাৰ আছে বাৰু? এই ডক্টৰ সৰ্বেশ্বৰ ভূঞাদেৱে ভূঞা ছাৰে মানে মাত্ৰ মাচুল 50 টকা লৈছে, মাত্ৰ মাচুল 50 টকাতে এই বেমাৰীজনক ইমান ধুনীয়াকৈ চাই দিছে নহয়। একদম আজি মানে মনৰ পৰা খুব ভাল লাগিলে দেই, একেবাৰে ধন্যবাদ জ্ঞাপন কৰিছোঁ, ধন্যবাদ যাচিছোঁ ডক্টৰ সৰ্বেশ্বৰ ভূঞাদেৱ ছাৰক। খুব ভাল লাগিলে আজি আজি ইমানখিনি বেলেগত দেখুৱাইছোঁ, ডক্টৰক প্ৰাইভেট ডক্টৰক দেখাইছোঁ, ইমান মানে 300ৰ তলত কোনোৱে ফিজে নলয়, ফিজ 300ৰ তলত ফিজে নাই মানে, 300ৰ ওপৰতে আছে। কিন্তু আজি মানে সৰ্বেশ্বৰ ভূঞাদেৱ ছাৰৰ ওচৰত গৈ কেনে মানে ইমানেই মনটো ভাল লাগিলে, মানে 50 টকাত চাই দিছে ইমান ধুনীয়াকৈ, 50 টকাত বেমাৰ পেচেণ্টক চাই দিছে, ইমানেই মানে মনটো ভাল লাগিলে আজি দেই। আজি যুগত কোন আছে তেনেকুৱা ব্যক্তি কওকচোন, ইমান ইমান কম মূল্যত মানে বেমাৰ চাবই নোৱাৰি, মানে টিকেটটোৱে 300ৰ ওপৰত, আজিৰ যুগত মানে টিকেটটোৰ কাৰণে মাত্ৰ 50 টকা লৈছে, সঁচাই ভাল লাগিলে, সঁচাই হৃদয়ত মোৰ বহুত আজি ভাল লাগিলে দেই, ধন্যবাদ আকৌ এবাৰ কৰি দিছোঁ আৰু। বাই বাই, ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ, পুনৰ কাইলৈ লগ পাম, পুনৰ আহি থকা আকৌতো বৃহস্পতিবাৰে মাতিছে ন, আৰু বাৰু কি কি হয় কি কি নহয় আপোনালোকৰ সকলোবোৰ আপডেট দি থাকিব। বাই বাই, ভিডিঅ'টো ইমানতে সামৰিছোঁ, যদি ক'ৰবাত কথা কওঁতে ক'ৰবাত ভুল ভ্ৰান্তি হৈছে সকলোৱে ক্ষমা কৰিব আৰু দেই, ভুলবিলাক শুধৰাই দিব, ধন্যবাদ, বাই বাই। হাই, গুড মৰ্ণিং, পুনৰ আজি ভিডিঅ'টোত আপোনালোকক স্বাগতম জনাইছোঁ। আজি মানে আকৌ একদম পুৱাই পুৱাই হস্পিটেল জি এম চিত যাব লাগিব মানে, ব'লক আপোনালোকো লৈ যাম।